कोरोना कालर एटा करुण कहानी शिक्षयित्रीर पोरा दिन हाजिरालै आपोनाक कोंदुवाई जाब पोरा एटा मर्मान्तिक कहानी कोरोनाय सकलोके पंगु करि तुलिछे कारोबार करिर अथवा कारोबार जीवन जीविका सकलोते जेने एटा कोरोनार काल अमानिखा हे काल अमानिखात विध्वस्त होइ पोरा अहोमर एगराकी शिक्षयित्रीर एटा जीविका दिन हाजिरा আজি অসমীয়া প্ৰতিদিনৰ ডিজিটেল সংস্কৰণত প্ৰকাশিত এই করুণ কাহিনীয়ে ৰাজ্যবাসীক বাকৰুদ্ধ কৰি তুলিছে এতিয়া কামৰূপ জিলাৰ বকৰ বাসিন্দা অনুৰূপা দেৱী স্বামীহীনা মহিলাগৰাকীৰ পুত্ৰৰ সৈতে দুজনীয়া সংসাৰ পূৰ্বতে উচ্চ শিক্ষিত অনুৰূপা দেৱী বিবাহ পাশত আবদ্ধ হৈছিল গোৱালপাৰাৰ ৰঞ্জিত বৰুৱাৰ সৈতে ৰঞ্জিত বৰুৱা আছিল সীমান্ত সুৰক্ষা বাহিনীৰ জোৱান ৰঞ্জিত বৰুৱাৰ সৈতে অনুৰূপা দেৱীৰ গঢ়ি উঠিছিল এখন সুখৰ সংসাৰ কিন্তু সেই সুখ বেছিদিন নিটিকিল স্বামী ৰঞ্জিত বৰুৱে চপাই ললে দ্বিতীয় গৰাকী পত্নী তাৰ পিছতে অনুৰূপা দেৱী আঁতৰি আহিল স্বামীৰ পৰা একমাত্ৰ পুত্ৰক বুকুত সাৱতি ঘূৰি আহিল স্বগৃহলৈ নিজৰ আৰু পুত্ৰৰ পেটৰ তাৰণাত উচ্চ শিক্ষিতা অনুৰূপা দেৱীয়ে যোগদান কৰিলে বৰপাৰা গাঁৱৰ মডেল ইংলিছ স্কুলৰ হিন্দী শিক্ষয়িত্ৰী হিচাপে নিজে পঢ়োৱা বিদ্যালয়খনত নামভৰ্তি কৰালে বাৰ বছৰীয়া দিশপুত্ৰ হ'ল মডেল ইংলিছ স্কুলত শিক্ষকতা কৰি অনুৰূপা দেৱীয়ে ভালদৰেই চলাই নিছিল নিজৰ দুজনীয়া সংসাৰখন হিন্দী বিষয়ত স্নাতকোত্তৰ আৰু বি এড ডিগ্ৰীধাৰী অনুৰূপা দেৱীয়ে চলাই গৈছিল নিজ পুত্ৰকো উচ্চ শিক্ষিত কৰাৰ প্ৰচেষ্টা কিন্তু তাৰ মাজত যেন কাল অমানিশা হৈ এই সৰু সংসাৰখনলৈ নামি আহিল কৰোণা কৰোণাৰ পৰা ৰক্ষা পাবলৈ দেশজুৰি জাৰি কৰা হ'ল লকডাউন লকডাউনত দোকান পোহাৰ বজাৰ সমাৰৰ লগতে বন্ধ হ'ল শিক্ষানুষ্ঠানসমূহ ব্যক্তিগত বিদ্যালয়সমূহৰ পৰিচালনা সমিতিয়ে আন শিক্ষক শিক্ষয়িত্ৰীৰ দৰেই দৰমহা দিব নোৱাৰা হ'ল অনুৰূপা দেৱীক নিজৰ পেট ডাঙৰ কথা নহয় বাৰ বছৰীয়া পুত্ৰৰ পেট কোনে ভৰিব কোনে দিব ঘৰ ভাড়াৰ ধন উপায়হীন হ'ল অনুৰূপা দেৱী নিৰুপায় শিক্ষয়িত্ৰীগৰাকীয়ে জীৱন জীৱিকা হিচাপে বাছি ল'লে দিন হাজিৰা ছয়গাঁৱৰ ছটাবাৰীৰ এটা মছলা কোম্পানীত দিন হাজিৰাৰ কাম আৰম্ভ কৰিলে অনুৰূপা দেৱীয়ে পূৰ্বতে পুৱা 8 বজাত বিদ্যালয়লৈ গৈছিল শিক্ষয়িত্ৰী অনুৰূপা দেৱী এতিয়া পুৱা 8 বজাত মছলা উৎপাদন কেন্দ্ৰলৈ যায় শ্ৰমিক অনুৰূপা দেৱী কাৰণ ইয়াৰ বাবে গত্যন্তৰ নাই অনুৰূপা দেৱীৰ কৰোণা যেন এক ৰোগ নহয় ই এক নিষ্ঠুৰ দানৱ যিয়ে এগৰাকী মহান শিক্ষয়িত্ৰীক আজি বাধ্য কৰালে এটা কোম্পানীৰ শ্ৰমিক হ'বলৈ অনুৰূপা দেৱী হয়তো এক উদাহৰণহে এই উদাহৰণ এইখন অসমত কিমান ওলাব সেয়া হয়তো কোনেও নাজানে কিন্তু প্ৰশ্ন হয় প্ৰধানমন্ত্ৰীৰ 20,000 কোটি টকাৰ পেকেজে অনুৰূপা দেৱীৰ দৰে দুৰ্ভগীয়াসকলক কেতিয়াবা ঢুকি পাবনে